হেল্ল' বন্ধুসকল, আজি মই আহিছোঁ মাধৱপাৰাত। মাধৱপাৰা ইয়াৰ মোৰ লগত আহিছে চৈয়দ আহমদ, এয়া জাহিৰুল আৰু কুৰ্চেদ। আমি চাৰিওটা আহিছোঁ আজি মাধৱপাৰা পাহাৰখন চাব ওপৰতে। আগতে এবাৰ আহিছোঁ কিন্তু আগতে ভিডিঅ' কৰা নাই, এইবাৰ ভিডিঅ' কৰিম বুলি ভাবিছোঁ। এয়া চাওক, পাহাৰৰ ভিতৰে ভিতৰে আমি ওপৰেদি যাই আছোঁ, একদম ভিতৰে ভিতৰে। ৰাস্তা কিন্তু বম ডেঞ্জাৰ ৰাস্তা। আপোনালোকে আহিলে জোতা পিন্ধি আহিব দেই, চেণ্ডেল পিন্ধি আহিলে শ্লিপ কৰিব পাৰে, সেইকাৰণে জোতা পিন্ধি অহাটো চেফটিৰ কাৰণে ভাল আৰু। জোতা পিন্ধি আহিলে ভাল। এয়া বম ডাঙৰ ডাঙৰ শিল দেখিছেনে, মস্ত ডাঙৰ ডাঙৰ শিল। শিলৰ মাজে মাজে আমি যাই আছোঁ ইয়াৰ ওপৰত। এই মস্ত ডাঙৰ দুটা শিলৰ তলেদি ৰাস্তা দেখিছেনে, শিলটো পৰিলে কি হ'ব, মানুহ বাচিব, লগে লগে মাৰা যাব। এয়া এয়া চাওক, ওপৰে ওপৰে যাই আছে। বাপ ঐ, কি ডাঙৰ শিল! এটা এটা বিল্ডিঙৰ সমানে হ'ব দেখোন শিলটোৱে ভাই। বম ডাঙৰ শিলে চাওক, আৰু এটা শিলৰ তলে তলে। আৰু এই পাহাৰখনত আৰু শিলেই, ডাঙৰ ডাঙৰ শিল, বেলেগ বস্তু নাই। শিল আছে আৰু বান্দৰ আছে। বান্দৰ ওলোৱা নাই এতিয়া, অলপমান গধূলি হ'লে বান্দৰ ওলায় আৰু। বহুত বান্দৰ আছে। কথা হ'ল কি, আমি ৰাস্তাটো পাহৰিছোঁ, ৰাস্তাটো বিচাৰি পোৱা নাই। তো ইয়াৰে এটা মানুহ খুজিছোঁ, সি ক'লে এনেকুৱা তলেদি যাব লাগে। অহা যাই পেলাই দেখোন ৰাস্তাই নাই আগেদি। এতিয়া বেলেগ ফালে ঘূৰি এইফালে দি আহিলোঁ, চাইডে চাইডেদি এটা শিলৰ তলেদি আহিলোঁ। তাতে আৰু ভিডিঅ' কৰিব নোৱাৰিলোঁ, কাৰণ তাতে মস্তেই আন্ধাৰ হৈ আছে, ভিডিঅ' ক্লিয়াৰো নহয়। মানে তলেদি, শিলৰ তলেদি মাটিত খুৰুংগেদি আহি পেলাই এইফালেদি ওলালোঁ, কিন্তু তাতে ভিডিঅ' ক্লিয়াৰ নহয় বুলি ভিডিঅ'টো নকৰিলোঁ। এয়া লাহে লাহে আগবাঢ়িলোঁ আৰু। এয়া গছ গছনি বেছি নাই, এনে বন জংঘল আছে আৰু। এই কিবাকিবি সৰু সুৰা গছ আছে, ডাঙৰ গছ নাই। আৰু গোটেই পাহাৰতে শিল খালি, অনলি শিলেই আৰু। এয়া চাওক, কি ডাঙৰ ডাঙৰ শিলেই চাৰো হৈ আছে, শিলেই আৰু। এই এটা ভাল লাগে আৰু পাহাৰৰ ওপৰত উঠলি। হাৱা, ঠাণ্ডা ঠাণ্ডা হাৱা, গধূলা টাইমত আহিলে বেছি ভাল। গধূলাই কি হয়, ঠাণ্ডা ঠাণ্ডা হাৱা মাৰি থাকে আৰু, ভাল। আৰু দুপৰীয়া টাইমত আহিলে অলপমান ৰ'দ বেছি, গৰম লাগিব পাৰে। আৰু ডাঙৰ গছ নাই না, ওপৰত উঠিলে মস্ত গৰম লাগে আৰু ৰ'দো। সেইকাৰণে অলপমান যদি গধূলাকৈ আহিব আহে যদি, তেন্তে ভাল আৰু। গধূলা টাইমখিনি বঢ়িয়া টাইম, ঠাণ্ডা হাৱা মাৰি থাকে ওপৰত তেনেকুৱা বহি বহি। এয়া চাওক, এটা শিল, বাপৰে বাপ, কি লম্বা শিলে! এটা শিলে ইমান জেগা হেৰিত হৈ আছে। এইটোৰ পৰা মই যিটো যাই আছোঁ ইয়াৰ পৰা এইফালে ঘূৰি, এটাই শিল, বাপৰে বাপ। এয়া চাওক, সিহঁতে যাই আছে আগে আগে, আমাৰ আগে আগে কুৰ্চিয়াত যাই আছে। আৰু এয়া এই শিলটোৰ ওপৰত আমি যাম আৰু সৰ্বাই ঘূৰি ঘূৰি। এয়া যাই আছোঁ আৰু। এই চাই যাবি ভাইহঁত, কথা চথা আছে। এই গছবিলাক যে দেখিছে, গছত কথা আছে কিন্তু মস্ত মস্ত দীঘল দীঘল কথা আছে। এইবিলাক গাত লাগিলে কাটা যায় আৰু, মোৰে ছাল কাটা গৈছে অলপমান। যোৱা যোৱা আগফালে যোৱা, এইফালে চিধা যাই তাক, এইফালে যাই পেলাই শিলটোৰ ওপৰত উঠিম আৰু। আমি উঠিলে আকৌ বেলেগ, তাৰপৰা আকৌ বেলেগটোত যাম। ইয়াতে উঠি চাই লওঁ আগতে, আগৰ ৰাস্তাখিনি। ৰাস্তা নায়েই, মানে জংঘলৰ মাজে মাজে এনেকুৱা হাতচোন ওপৰত দি যাই আছেনে, তাৰমানে কথা আছে, সৰু সৰু কথাবিলাক গাত লাগিলে তামাম হেৰি হয়। ই যাই পেলাই উঠলিয়ে আগতে, সেইবোৰ ওপৰতে উঠছে। এই চৈধা সময়ত আগতে যাই পেলাই উঠছি। এয়া জাইৰুল আৰু কুৰ্চিয়াত মোৰ আগে আগে যাই আছে। এয়া উঠলোৱে সিহঁতে, মই পিছে পিছে আহি আছোঁ আৰু। এয়া উঠলোৱে ভা একেবাৰে উঠলোঁ আৰু, ভা ভাগ লাগি গৈছে মস্তে। দে দে বহিলোঁ অলপমান, এই কিবাকিবি আনছোঁ আমি আৰু, ঠাণ্ডা হেৰি ঠাণ্ডা আনিছোঁ আৰু, এই কিবা নাস্তা আনিছে গোটেই খাব আৰু ইয়াতে বহি। এয়া চাওক, এই তিৰি মানুহকেইটা কিমান ওপৰত উঠিছে চাই। ইয়াতে তিৰি মানুহ হয় ইমান ওপৰত উঠিল, আমি এইখিনি উঠাতে ভাগৰ লাগি গ'ল, বাপৰে বা বডি চডি ওলাই লৈছে। এয়া এয়া চাওক, ঠাণ্ডা আৰু এয়া আনিছোঁ, ইয়াতে খাম আৰু ইয়াতে বহি। পানী চানি লৈ আহিছোঁ পূৰা। এয়া চাওক, ঘৰবিলাক কিমান সৰু সৰু, তলৰ পৰা এই গাড়ী যাই আছে, কিমান সৰু, বহুত ওপৰত না। আৰু এই গাঁওখন একদম মনিয়ে নাপায় ইমান সৰু সৰু। এয়া মই আহিলোঁ, তাতে আৰু ওপৰত যাওঁ তাৰ পৰা। এ ভাইয়ে লাহে লাহে যাব, এ ৰ ৰ মই যাই আছোঁ ৰ, ভিডিঅ'টো ইফালে কেমেৰাটো ঘূৰাই দিওঁ মোৰ ফালে। এ যাই আছোঁ ৰ, এ ৰহে মই আগতে যাওঁ, এ ৰ ৰ ৰ দিয়া, তই যাব নোৱাৰিবি ৰ, মোক যাব দিয়া আগতে।
সেয়া উঠলোঁ লাহে লাহে, বাপ ৰে বাপ কি ওখ জেগা দেখিছেনে, কিবাকৈ উঠিলোঁ দেই আৰু। মই আহিছোঁ চেণ্ডেল পিন্ধি, চেণ্ডেল পিন্ধিলে চেণ্ডেল শ্লিপ মাৰে, ইয়াৰ এটা ডাঙৰ সমস্যা। আপোনালোকে আহিলে জোতা পিন্ধি আহিব দেই, জোতা পিন্ধি আহিলে মানে ওপৰত উঠাটো ভাল। ই বজি আছে দেখিছেনে ইয়াতে, মই চেণ্ডেল পিন্ধি কিবাকৈ ওপৰত উঠিলোঁ আৰু, এই ওপৰৰ পৰা যাই আছোঁ। অহ পালোঁৱেই দেয়া, এয়া চোৱা মই ওপৰত আহি গ'লোঁ, হাই এয়া যাই আছোঁ আৰু ওপৰত যাম ইয়াৰ পৰা দেয়া। এয়া মই ওপৰত আহি পালোঁ একদম চবৰ ওপৰত, ওপৰত আহি পেলাই এই ৰাস্তাটো দেখাই দিছোঁ চাওক, ৰাস্তাটো কেন ইয়াৰ পৰা কিমান সৰু গাড়ীবিলাক যাই আছে, সৰু সৰুকৈ দেখা যায় আছে। এটা এই সিহঁতে তাতে ৰখি আছে, মই অলপমান আপোনালোকক এইটো চাইড দেখাই দিছোঁ আৰু। মস্ত ভাগৰো লাগিছে, কি কৰোঁ, বহুত ওপৰত অহা গ'ল না আহি আহি। এয়া চাওক এটা ইয়াতে শিল, ডাঙৰ শিলটোৰ ওপৰত এটা সৰু শিল আছে, এইটো আপোনাক দেখাই দিছোঁ। সৰু শিল নহয়, এইটো ভম ডাঙৰ শিল, চাই লওক এইটো, এইটো এটা দীঘল শিল হয় ভাই, ইমান দীঘল শিলটো মাৰ চাইজতো খুব ডাঙৰ। এইটো চাওক, এইটো যদি ইয়াৰ পৰা পিছিয়ালে মানুহ বাচিবনে আৰু, মানুহ বিচাৰিয়ে নাপায় আৰু, ভাগৰ লাগিলা। সেয়া চাওক শিলটো চুই দিছোঁ, অলপমান মানে গৰম হৈ আছে, ৰ'দ ৰ'দ দিছেনে গোটেই দিন, ৰ'দতে শিলটো পূৰা গৰম হৈ গৈছে। ইয়াত হৈছে আৰু আগফালে দেখাই দিওঁ ব্লক আপোনালোকক, এয়া আগতে এই সেইটো নদী এটা, সেইটো কপিলী নদী বুলি কয়, চাইডেদি গৈছে। এয়া চাওক শিল দেখিছেনে, সৰু সৰু শিল আৰু, এই ডাঙৰ শিলটোৰ ওপৰতে সৰু সৰু শিল, কিন্তু এইটো শিল এটাই শিল ইফালে গৈছে। চাওক দৃশ্যটো ভাল লাগে, কিন্তু ফালে ৰ'দত আহি পেলাই লাভ নাই, ৰ'দ দিলে কি হয় শিলবিলাক মস্ত গৰম হৈ যায় নাই, শিলৰ ওপৰত আপুনি খোজকাঢ়িব নোৱাৰিব, ইমান মানে কি শিলটো বহুত গৰম হৈ যায় গোটেই দিনৰ ৰ'দত। সেইকাৰণে অলপ গধূলাকৈ আহিলে ভাল, গধূলা তাৰ মানে কি ঠাণ্ডা ঠাণ্ডা হাৱা চলি থাকে, শিলটো অলপ অলপমান ঠাণ্ডা হয় আৰু। ৰ'দত আহিলে আপুনি খোজকাঢ়িবই নোৱাৰিব আপোনালোকে, সেইকাৰণে এয়া মই অলপমান ঘুমাই লৈছোঁ, শিলটো অলপ অলপ গৰম হয় কিন্তু ঘুমাই ভাল লাগিছে। এয়া ঘুমাই লৈছোঁ, ভাগৰ লাগিছেও মস্ত, সেইকাৰণে অলপমান ঘুমাই লৈছোঁ। এয়া চাওক ভিউটো চাই লওক, বাহ বঢ়িয়া, তাতে ঘুমাই লৈছোঁ, অলপমান ৰেষ্ট কৰি আছোঁ আৰু, হ'লে অলপমান দেৰিকৈ আৰু আগুৱাই যাম। এয়া ঘুমাইছোঁ কিন্তু ভাল লাগি আছে, পিছফালৰ দৃশ্যটো চাই লওক। এয়া এতিয়া আগবাঢ়ি যাওঁ, এয়া আগবাঢ়ি যাওঁ আৰু আগেদি আহি পেলাই এই লাষ্ট একদম ওপৰত আহিলোঁ আৰু আগেদি, এই ইয়াৰে ওপৰত আৰু নাই আৰু, এই লাষ্টত আহি পালোঁ। ইয়াত 360 ঘূৰাই পেলাই আপোনাক দেখাই দিছোঁ এবাৰ, আপোনালোকক এই ৰোটেশ্যনটো চাৰিও দেখাইছোঁ, 360 এটা ভিউজ মই ট্ৰাই কৰিলোঁ আৰু। এতিয়া তলত নামোঁ দিয়ক, এটা বহুত ডেঞ্জাৰ ৰাস্তা আছে ইয়াতে, আপোনালোকে চাই লওক। এইটো ইয়াৰ পৰা পেৰ ফিচলি ভৰি ফিচলিলে, চৰি ভৰি ফিচলিলে আপুনি একদম তলত যাই পৰিব, কাৰণ এইটো আগফালে অলপ ডাউন হয় তাতে টেনশ্যন নাই, কিন্তু এইখিনি উঠা জেগাখিনি ইয়াতে বহুত হাইট আছে, ইয়াৰ পৰা পৰিলে শেষ আৰু শিলত। সেইকাৰণে কেতিয়াবা যদি আপোনালোকে আহে এইখিনি জেগাত কিন্তু বৰ সাৱধান দেই, আৰু ইয়াৰ পৰা বেলেগ ৰাস্তাও নাই, এটাই ৰাস্তা আছে এইটোৱেই। সেইকাৰণে অলপমান দৌৰি সিহঁতে যেনেকুৱা যাই আছে হাতেদি ওপৰত দৌৰি ল'ব, আৰু ভৰিখন লাহে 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 আগুৱাই যাই থাকিব, আৰু যদি নদৌৰাকৈ অলপমান ষ্টাইল মাৰি যদি চিধাই খোজকাঢ়ে তেন্তে তলত কঁকাল চকাল ভাঙি শেষ হৈ যাব, কিন্তু শিলেই শিল চাৰো। ইয়াত জাম্প মাৰিও লাহে লাহে যাবা দেই ভাইহঁত, জাম্প মাৰি নামি আছে আৰু, সিহঁতে অলপমান একশ্যন দেখাই আছে কিন্তু আৰু লাহেকৈ গ'লে ছেফটি, আৰু ছেফটিৰ কাৰণে নিজৰ কাৰণে ভাল, ভৰিখন যদি পিছলে তেন্তে শিলত পৰিলে বহুত দুখ পাব। এয়া লাহে লাহে সেইখনো সেইটো ভাগত সেই তাতে আৰু এটা মানে ভম ডাঙৰ শিল আছে আৰু, শিলৰ সেইটো শিলৰ গোটেই একেই কিন্তু সেইটো শিলটো অলপমান বেলেগ, ইয়াতকৈ অলপমান ওখ আৰু, তাতে যাই আছোঁ। সেয়া চাইছে চাইছে সিহঁতে যাই আছে, ইয়াতে ডাঙৰ গছ গছনি নাই, সৰু সুৰা এইবিলাক কিবা জংঘল এইবিলাক নাজানো কি গছ, বা আপোনালোকে যদি নাম জানে ক'ব, কিন্তু অলপ সৰু সৰু কথাও আছে গাত লাগি যায়। এই সিহঁতে যায় তাতে ৰখি আছে, মই যাই আছোঁ, আৰু আৰু ময়ো আহি আছোঁ, যাই যাই এয়া পালোঁ। এয়া আৰু মানুহ ফুৰিব আহিছে চাক, সিহঁতে চলি বলি লৈ, সৰু সৰু চলিবিলাক কিমান ওপৰত উঠিছে দেখিছানে, আমাতকৈ চলিবিলাক দেখোন আৰু এক্সপাৰ্টে, সিহঁতে আহি পেলাই ইমান ওপৰত উঠিছে, আমি এইখিনি উঠিয়ে ভাগৰ লাগি গৈছে। এ বাহঁতে এই ফুৰিব আহিছা, তাত হাই কৈ দে, হাই কৈ দে, হাই ফুৰিব আহিছা, দে দে এনজয় কৰ, এয়া আমি আৰু ওপৰত যাই আছোঁ। এ ৰ ৰ ৰ মই থাকি গ'লোঁ, মোক লৈ যা, মই তলতে ৰখি আছোঁ, ৰ
এয়া মই লাহে লাহে আহি আছোঁ পাই এইখিনি জেগা মস্ত মানে কি বহুত আপ হয়। মই লাহে লাহে আহি উঠলোঁ, ভাগৰো লাগিছে, খোজকাঢ়িব পৰা নাই দেখিছেনে আপোনালোকে, বহুত ভাগৰ লাগিছে। কিন্তু ইয়াৰ ওপৰত আৰু উঠিব লাগিব, আৰু উঠিব আছেই। সেইখিনি লাহে লাহে উঠলোঁ, ইয়াৰ ওপৰত আৰু অলপমান জেগা উঠলি আৰু ওপৰত নাই আৰু লাষ্ট। সেইখিনি উঠলোঁ, লাহে লাহে উঠিছোঁ আৰু কিবাকৈ, ভৰি চৰি বিষাই গৈছে, আমাৰ চেণ্ডেল পিন্ধি আহিছে, চেণ্ডেল শ্লিপো কৰি আছে। দাউৰি পেলাই যাওঁ দি অলপ, দাউৰি দাউৰি যাই পেলাই উঠলোঁ, ওপৰত চৈদা মধত ৰখি আছে, খুৰ্চিয়াত জাহিৰুল সিহঁতে তাতে ওপৰত ৰখি আছে। অ' ময়ো আহিলোঁ দে ভাই তহঁতৰ লগত, ৰহ আহি পালোঁৱে দে দে। এয়া আহি আহি ওপৰত পালোঁ দি, ইয়াৰ ওপৰত আৰু নাই একদম লাষ্ট। কিবাকৈ আহি পালোঁ, বহুত ভাগৰো লাগিছে। ইয়াতে অলপ পানী চানী খাই ল'লোঁ, ঠাণ্ডা আৰু অলপ বাকী আছিলে, সেয়ে খালোঁ। এই ওপৰত ছাগলকেইটা চাই একদম একদম লাষ্টত দিওঁতে ইমান ওপৰত কেনেকৈ আহিছে উঠিল, মানুহ উঠোঁতে আমি ইমান প্ৰব্লেম হৈছে, ছাগলকেইটাক চাওঁ ওপৰত উঠি পেলাই গা খাই আছে। চাওক সিহঁতে মানে ট্ৰেইনিং ডেইলি তাতে উঠি গা খাই আহি যাব, সিহঁতৰ ট্ৰেইনিংটো হৈ গৈছে আৰু। এই কাষে কাষে এই তলে দিয়া এটা ছাগল যাই আছে চাওক, সৰু সৰু সৰু, মানুহ এইখিনি জেগাত নাযায় কিন্তু ছাগল তাতে ৰখি আছে। এতিয়া চাই চাই নামি যাওঁ আৰু, এইখিনি আৰু ডেঞ্জাৰ ৰাস্তা, নামাতে সেইখিনি বৰ সাৱধানে নামিব লাগিব। ইয়াতে এনেকুৱা উপহতি যাব পৰা নাই, দুটা শিলৰ মাজেদি দুখন ভৰি কিবাকৈ আৰু পিছলি পিছলি এনেকুৱা নামি আহিছোঁ। সেয়া চাওক মই যাই আছোঁ, কিবাকৈ আৰু দুখন ভৰি যাবৰ জেগাই নাই, ওপৰেদিতো যাবই নোৱাৰে, তলে দিয়া এনেকুৱা কিবাকৈ যাব লাগিব আৰু। সেয়া চাওক লাহে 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 এনেকুৱা পিছলি পিছলি নামিব লাগিব আৰু। নামাতে কিন্তু আৰু সাৱধান, নামাতেতো সেইফালে ডাউন হৈ থাকে, অলপমান ভৰিখন ইফালৰ ফালে আৰু তলত আৰু সেই কেনেকুৱা যাই আছে চাওক, এনেকুৱা যাব লাগিব। এয়া বান্দৰে খেদি আছে, ডাউৰ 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 বান্দৰ আহিছে, ডাউৰি তাক এই ডাউৰি তাকে ভাই, বান্দৰ আহিছে, বান্দৰে খেদিলে আমাক লাষ্টত গধূলা হৈছে নাই, তাৰমানে বান্দৰ আহে গধূলা হ'লে, অলপমান এণ্টাৰ হ'লেও বান্দৰবিলাক লৈ যায়। এয়া লাষ্টত তলৰ দৃশ্যখিনি চাই লওক, আমি যাওঁৱে আৰু। এয়া আহি পালোঁ ইয়াতে তলত নদীটোত, আহি পেলাই অলপমান হাত মুখ ধুলোঁ আৰু, পূৰা ঘামঠি ওলাই গৈছে আৰু ভাগৰো লাগিছে, সেইকাৰণে অলপমান